নমস্কার মই প্ৰণীতা সুতি এই মুহূৰ্তৰ এক বিগ ব্ৰেকিং নিউজ আমাৰ হাতত আহি পৰিছে যে ধাৰত পুত গৈছে নেকি মোদী চৰকাৰ এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ যে মোদীৰ আচ্ছেদিন কিমান সফল হল মোদীৰ সেই আচ্ছেদিন মোদীৰ সেই প্ৰলোভন মোদী আচ্ছেদিন আনিবলৈকে টকা ধাৰলৈ লৈছিল নেকি এক বৃহৎ ডাঙৰ খবৰ আমাৰ হাতত আহি পৰিছে পাবলিক ডেপ্ট অৰ্থাৎ সার্বজনীন ঋণ বিভাগ বা লোকঋণ বিভাগে এই তথ্য সদৰি কৰিছে যে মোদী চৰকাৰে শাসনলৈ অহাৰ পাছতেই 85,000 কোটি টকা ধাৰলৈ লৈছিল আৰু আগন্তুক দিনবোৰতো ধাৰলৈ লৈ থাকিব বুলি জানিব পৰা গৈছে বিভিন্ন ঋণ প্ৰতিষ্ঠানসমূহৰ পৰা মোদীয়ে ঋণ লৈছিল বুলি জানিব পৰা গৈছে আৰু মোদী চৰকাৰ বৰ্তমান ধাৰত পুত গৈছে বুলি জানিব পৰা গৈছে আৰু 8 বছৰত মোদী চৰকাৰে 100,00,000 কোটি টকা ধাৰলৈ লৈছে বিভিন্ন ধৰণৰ আঁচনি ৰূপায়ণ কৰা হৈছে চমক সৃষ্টি কৰা হৈছে সেইবোৰ আচলতে বাহিৰে ৰংচঙীয়া ভিতৰি কোৱা ভাতৰি নেকি তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে আমি পুনৰ উল্লেখ কৰিব বিচাৰিম পাব্লিক ডেপ্ট অৰ্থাৎ সার্বজনীন ঋণ বিভাগ বা লোকঋণ বিভাগে এই তথ্য সদৰি কৰিছে যে মোদী চৰকাৰ সম্পূৰ্ণৰূপে ধাৰত পুত গৈছে মোদী চৰকাৰ যেতিয়া 2014 বৰ্ষত শাসনলৈ আহিছিল সেই সময়ছোৱাতে ধাৰলৈ লৈছিল বহু হাজাৰ কোটি টকা আৰু শেহতীয়াকৈ 8 বছৰত মোদী চৰকাৰে মুঠ 10,00,000 কোটি টকা ধাৰলৈ লৈছে বুলি জানিব পৰা গৈছে মোদী চৰকাৰ সম্পূৰ্ণৰূপে ঋণত পুত খাইছে এই কথা উল্লেখ কৰিছে পাব্লিক ডেপ্ট বা সার্বজনীন ঋণ বিভাগ আর লোক ঋণ বিভাগে ঋণের বোঝাত পুত গৈছে মোদী সরকার আচ্ছেদিন আনিবর বাবে টকা ধারলৈ লৈছিল নেকি মোদী সরকারে সেই প্রশ্ন এটা সকলে করেছে 53,000 কোটি টকা ধারলৈ লৈছিল যেতিয়া 2014 বর্ষত শাসনলৈ আহিছিল মোদী সরকার আর আচ্ছেদিন আনার নামত মোদী সরকারে ধারলৈ টকা লৈ থাকিল পাবলিক ডেপ্টে প্রকাশ করেছে এই ভয়ঙ্কর তথ্য মোদী সরকারে বর্তমানলৈকে বহু 147,00,000 কোটি টকা ধার লৈছে বুলি জানিব পৰা গৈছে ঋণৰ বোজা আছে মোদী চৰকাৰৰ ওচৰত 147,00,000 কোটি টকা এটা ডাঙৰ খবৰ এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকলক দি আছো 147,19,00,000 টকা বৰ্তমানলৈকে ধাৰ লৈছে চলিত বৰ্ষৰ ছেপ্টেম্বৰ মাহত ঋণ লোৱা হৈছিল বুলি জানিব পৰা গৈছে জুন মাহলৈকে ঋণৰ পৰিমাণ আছিল 145,72,00,000 টকা আৰু পাব্লিক ডেপ্টে উল্লেখ কৰিছে যে মোদী চৰকাৰে প্ৰতিখন আঁচনিৰ বাবে টকা ধাৰলৈ লৈ আছে 8 বছৰত 100,00,000 কোটি টকা ধাৰলৈ লৈছিল মোদী চৰকাৰে আচ্ছেদিন আনিবলৈ কিমান টকা ধাৰ ল'লে মোদী চৰকাৰে এই মুহূৰ্তত আমি জনাই আছো 2014 বৰ্ষত যেতিয়া শাসনলৈ আহিছিল মোদী চৰকাৰ সেই সময়ত বিজেপিৰ চৰকাৰৰ ওচৰত টকা নাছিল আৰু দেশ চলাবৰ বাবে 53,000 কোটি টকা তেওঁলোকে ধাৰ লৈছিল পাব্লিক ডেপ্ট প্ৰকাশ কৰিছে যে প্ৰতিখন আঁচনিৰ ৰূপায়ণ কৰিবলৈ বা প্ৰতিটো কাম কাজৰ বাবে মোদী চৰকাৰে ঋণ ল'বলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে বহুতো পাব্লিক প্ৰতিষ্ঠান ঋণ প্ৰতিষ্ঠানৰ পৰা মোদী চৰকাৰে টকা ধাৰ লৈয়ে আছে প্ৰতিটো কামৰ বাবে যদি G20 সন্মিলনৰ কথা আমি ক'বলৈ যাওঁ মোদীৰ বিভিন্ন ধৰণৰ বিদেশৰ ভ্ৰমণৰ কথা যদি আমি ক'বলৈ যাওঁ প্ৰতিখন ভ্ৰমণসূচীৰ বাবে তেওঁ হয়তো এই ধাৰলৈ টকা ল'বলগীয়া হৈছিল বা বিভিন্ন আঁচনি কেতিয়াবা যদি ক'ৰবাত লাডলি আঁচনি মোদী চৰকাৰৰ PM কিষাণ সন্মান নিধি বা বিভিন্ন আঁচনিসমূহ মোদী চৰকাৰৰ ৰাষ্ট্ৰীয় পথ যোজনা আঁচনি বা পানী যোগান আঁচনি সকলো আঁচনিৰ বাবে মোদী চৰকাৰে কেৱল ধাৰ ল'বলগীয়া হৈছে ঋণৰ পৰিমাণ বৰ্তমান 147,00,000 কোটি টকা হৈছে গৈ বুলি উল্লেখ কৰিছে পাব্লিক ডেপ্টে আচ্ছেদিন আনিবলৈ এইদৰে টকা ধাৰলৈ লৈ থাকিল ছেপ্টেম্বৰ মাহলৈ বৃদ্ধি হৈ 147,19,00,000 টকা অৰ্থাৎ 147,19,00,000 টকা বৰ্তমানলৈকে ঋণ লৈছে আৰু চলিত বৰ্ষৰ জুন মাহত 145,72,00,000 টকালৈকে ঋণ লৈছিল মোদী চৰকাৰে আৰু পাব্লিক ডেপ্টে লগতে উল্লেখ কৰিছে যে 2014 বৰ্ষত যেতিয়া লোকসভাত বিজয়ী হৈ মোদী চৰকাৰ শাসনলৈ আহিছিল তেতিয়া দেশ চলাবৰ বাবে মোদীৰ হাতত টকা নাছিল অৰ্থাৎ বিজেপি চৰকাৰৰ হাতত টকা নাছিল আৰু সেইবাবেই মোদী চৰকাৰে 53,000 কোটি টকা ধাৰলৈ লৈছিল 2014 বৰ্ষত আৰু তাৰ পাছৰ পৰা টকা ধাৰলৈ লৈ থাকিল আৰু বৰ্তমানলৈকে মোদী চৰকাৰ সম্পূৰ্ণৰূপে ধাৰত পুত গৈছে পাব্লিক ডেপ্ট অৰ্থাৎ সার্বজনীন ঋণ বিভাগ বা লোক ঋণ বিভাগে এই তথ্য সদৰি কৰিছে এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ আমি জনাই আছো টাইম এইটৰ দৰ্শকসকলক যে মোদী চৰকাৰ সম্পূৰ্ণৰূপে ঋণত পুত গৈ আছে গতিকে আচ্ছেদিনৰ সপোন দেখুৱাই আচ্ছেদিন আনিবৰ বাবেই মোদী চৰকাৰে টকা ধাৰলৈ লৈ থাকিল গতিকে যিবোৰ আঁচনি এতিয়া ৰূপায়ণ কৰা হৈছে PM কিষাণ সন্মান নিধিৰ কথাই যদি আমি ক'বলৈ যাওঁ ইটোৰ পাছত সিটো বিভিন্ন ধৰণৰ চৰ্ত দি থাকিবলগীয়া হ'ল যেতিয়া ইটোৰ পাছত সিটো ইনষ্টলমেণ্ট মুকলি হৈছিল আৰু ঋণৰ টকা যেতিয়া তেওঁলোকৰ ঋণত পুত গৈ আছে সেইবাবে ইটোৰ পাছত সিটো চৰ্ত দিয়া হৈছিল কৃষকসকলে আৰু যিসকল প্ৰকৃত হিতাধিকাৰী তেওঁলোকে ধন লাভ কৰা নাছিল তাৰ পাছত চৰ্ত দিয়া হৈছিল যে তেওঁলোকৰ একাউণ্টসমূহ
লিংক কৰিব লাগিব আধাৰৰ সৈতে আৰু আধাৰ লিংক কৰাৰ পিছতো বহু হিতাধিকাৰীয়ে ধন লাভ নকৰাৰ অভিযোগ উত্থাপন হৈছে বা বহু ঠাইত লাৰ্ডলি আঁচনি অৰ্থাৎ কন্যা শিশুৰ বাবে বিভিন্ন আঁচনি কৰা হৈছিল যিসমূহ আঁচনি প্ৰকৃত হিতাধিকাৰীয়ে ধন লাভ কৰা নাই গতিকে এই আঁচনিতে ভুৱা প্ৰমাণিত হৈছে নেকি আচ্ছা দিনত কিমান সফল হৈছে মোদী এই কথাই প্ৰমাণিত কৰিছে ধাৰত পুত গৈ থকাৰ বাবে মোদী চৰকাৰে বিভিন্ন আঁচনিসমূহ ৰূপায়ণ কৰিছে ঠিকেই কিন্তু সেই সন্দৰ্ভত তেওঁলোক সফল হ'ব পৰা নাই বা হিতাধিকাৰীসকলক প্ৰকৃত সুবিধাসমূহ দিয়াৰ পৰা বা তেওঁলোকক হিতাধিকাৰীসমূহক টকা দিয়াৰ পৰা সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে মোদী চৰকাৰ যিহেতু মোদী চৰকাৰ নিজে এতিয়া ঋণত পোত গৈ আছে সম্পূৰ্ণৰূপে বাহিৰে ৰংচঙীয়া ভিতৰে যে কোৱা বাতৰি বুলি যিটো আপ্তবাক্য আছে সেই আপ্তবাক্যশাৰী যেন মোদী চৰকাৰৰ ক্ষেত্ৰত প্ৰমাণিত হয় সেয়াই আচলতে বিৰোধীয়েও ক'ব বিচাৰে বিভিন্ন সামাজিক মাধ্যমতো এতিয়া চৰ্চা লাভ কৰিছে এই বিষয়টোৱে পাব্লিক ডেপ্তে এই কথা প্ৰকাশ কৰাৰ পাছতে এতিয়া যথেষ্ট খলকনিৰ সৃষ্টি হৈছে দেশজুৰি 2014 বৰ্ষত শাসনলৈ অহাৰ পাছত মোদী চৰকাৰে দেশ চলাবলৈ টকা নাছিল 53 লাখ কোটি টকা ঋণ ল'বলগীয়া হৈছিল মোদী চৰকাৰে আৰু আচ্ছা দিনৰ বাবেই সপোন দেখি মোদী চৰকাৰে টকা ধাৰলৈ লৈ থাকিল বিভিন্ন পাব্লিক প্ৰতিষ্ঠানসমূহৰ পৰা ঋণ প্ৰতিষ্ঠানসমূহৰ পৰা মোদীয়ে ঋণ লৈছিল আৰু বৰ্তমান সম্পূৰ্ণৰূপে ধাৰত পোত গৈছে মোদী চৰকাৰ